রজা রানী সহযোগ করেছে নতুন স্যাভলন হেক্সা অ্যাডভান্স সোপ হেক্সা প্রো পাওয়ারৰ সৈতে মেসো সহি সহি লগায়া হে ইয়ামাহারে জি আর 125 FI হাইব্রিড গুড নাইট গোল্ড ফ্ল্যাশ উইথ ভিজিবল ফ্ল্যাশ ওয়াইপার্স আর প্রেস্টিজ সুইচ প্রেসার কুকার কন্ট্রোল স্পিলেজ বেয়া পোৱা ভাল পোৱা বুলিবলৈ কিটো আছে আপোনালোক আমার ভাড়াতিয়া আমার ঘর থকার বিনিময়ত পয়সা দিছে তাতকৈ মই আপোনালোকৰ পৰা বেছিকৈ আশা কৰাটো ভুল মই আৰু এটা ভুল কৰিছোঁ আপোনালোকক ঘৰৰ মানুহ বুলি ভবাটো আপুনি মোক ভুল বুজিছে বাইদেউ কলুৱে দেখোন ভুল মোৰ হৈছে অৱশ্যে প্ৰথমতে আপোনালোকক মই ভাড়াতীয়া হিচাপে ব্যৱহাৰ কৰিম বুলি ভাবিছিলোঁ জাহ্নৱীৰ কথাত পৰিহে মই ঘৰৰ মানুহ বুলি ভাবিবলৈ বাধ্য হৈছিলোঁ আৰু নাভাবোঁ আপুনি মোৰ অৱস্থাটোৰ কথা বুজা নাই বাইদেউ মই কিয় কামপুৰৰ কথা শুনিয়েই নাযাওঁ বুলি ক'লোঁ সেইটো শুনিলে আপুনি মোকেই ছাপৰ্ট কৰিলেহেঁতেন মানে কামপুৰত আপোনালোকৰ কিবা হৈছিল নেকি বহুত ডাঙৰ ঘটনাই হৈছিল আচলতে আপোনাৰ পৰা মই কিছু কথা লুকুৱাইছোঁ কি কথা খংটোটোৰ কাৰ ওপৰত তই চেনি বুলি নিমখ দিলি যে চা ভাইটি মানুহে জীৱনত কেতিয়াবা খং বা ভুলত মিঠা বুলি টেঙাও খায় কিন্তু তই টেঙা খোৱাটো মই বিচৰা নাই তোৰ হাঁহিৰ অৰ্থটো মই কি বুলি বুজিম কি হ'ল তোৰ এই হাঁহিটোৰ অৰ্থ মই নুবুজিলোঁ যে বুজিব নালাগে মাথো এটা কথাই মনত ৰাখিবি মই কৰা ভুলবোৰ তই টকাই ঢাকিছিল নহয় আৰু তই কৰা ভুলখিনি কিন্তু টকাই ঢাকিবি আৰু মোৰ বাবে খৰচ কৰাখিনি আমাৰ ঘৰৰ টকা আৰু যিখিনি তই খৰচ কৰিবি সেইখিনিও নকয় কিয় কামপুৰত কি হৈছিলে কামপুৰতে আমাৰ জীৱন ধ্বংস হৈছিলে বাইদেউ কামপুৰৰ পথাৰত আমাৰ মাটি আছিলে ৰেং বেঙৰ পৰা পথাৰে পথাৰে আহিলে আমাৰ মাটিখিনি বেচিলোঁ নহয় কামপুৰৰ সেইখিনি মাটিতে খেতি কৰিছিলোঁ মই জনা হোৱাৰে পৰা কোনোদিন ককায়ে ভায়ে কেতিয়াও আপত্তি কৰা নাছিল কিন্তু কোনোবাই সিহঁতক ক'লে কামপুৰৰ ৰাস্তা ডাঙৰ হ'ব ৰাস্তা আমাৰ মাটিৰ ওপৰেদিও যাব আৰু চৰকাৰে তাৰ বিনিময়ত বহুত টকা দিব তাৰ পিছৰে পৰা ককায়ে ভাই পৰিয়ালৰ সকলো মানুহ মোৰ ওপৰত জঁপিয়াই পৰিল মই মাটিখিনি কাকো নিদিওঁ বুলি কোৱাত কামপুৰৰ সেই মাটিখিনিতে মোক বহুবাৰ পিটিলে তাৰ পিছৰ পৰা আপোনালোকৰ ইয়ালৈ আহিলোঁ তাই চাগে বেয়াই পালে কথাবোৰ আপোনাক ক'লোঁ যে ইয়াতনো বেয়া পাবলগীয়া কি আছে আৰু এইটো কথাটো লুকুৱাবলগীয়াও নহয় যিখিনি মানুহে আমাক সতৰু খালিলে সেইখিনি মানুহ আমাৰ খুব আপোন আছিল যে সেইকাৰণে চাগে তাই কষ্টটো বেছি পাইছে মোক ভুল নুবুজিব বাইদেউ মই কামপুৰৰ নামটো শুনি কি কৰিম কি নকৰিম যেন হৈ পৰিছিলোঁ বুজি পাইছোঁ মই ভুল বুজাৰ বাবে আপুনি বেয়া নাপাব আপুনি কিয় সকলোৱে ভুল বুজিব
যিখন গাঁৱৰ নামঘৰৰ প্ৰতিটো আলোচনাত মই কথা নকলে নহৈছিল সেইখন গাঁৱৰ মানুহেই আপোনাকতো এতিয়া পাইছো। বেছি ভাবি নাথাকিব, মই চাহ কৰোঁ ৰ'ব। চাহ মই নাখাওঁ, মই কামলৈ যাওঁ। বাৰু এই জানুবে ফোন কৰিছিল নেকি? আজি ৰাতিকে, কালিলৈ ৰাতিপুৱাই পাবহি। ই বি মানে ল'ৰাজন কেনে আছে? ল'ৰাজন বুলি এতিয়াও ভেণ্টিলেশ্যনত আছে। কেনেকুৱা এতিয়া বিষ্ণু? চাওক জাহ্নৱী, বিষ্ণু সুস্থ হোৱাটো খুবেই জৰুৰী। বিষ্ণু সুস্থ হ'লে কেইবাখনো মুখা খোল খাব। আৰু আপোনাকো বহুত বহুত ধন্যবাদ, কেছৰ বাবে লগ পোৱা ল'ৰা এটাৰ বাবে ইমানখিনি কৰিছে। ঠিক আছে, এন জি অ'ৰ ল'ৰাকেইজন আছে যদি আপুনি গুচি আহক। অ'কে, বাই। ফুকনদা, এডাল কি আনিলে? বৰশীৰ শ্বিপ। আপুনি যেনেকৈ মোৰ থানাৰ কেছবিলাক অভাৰটেক কৰি ল'ব খুজিছে, দুদিনমানৰ পাছত মোৰ থানাত কামেই নাথাকিব। সেইকাৰণে ফুকনদাক বৰশীৰ শ্বিপ এটাকে কাটি আনিবলৈ ক'লোঁ। কাম নায়ে যেতিয়া কপিলিত বৰশীকে বাম, মাছো খাম, ধৰি যাব আহিব। কপিলিলৈ যোৱাতকৈ দেখোন থানাৰ সন্মুখতে ধুনীয়াকৈ পুখুৰী এটা খান্দি ল'ব পাৰি। পুখুৰীটো খান্দি বেপাৰীৰ পৰা জীয়া মাছ, ৰৌ, বৰালি যিখিনি পালোঁ জীয়াই দিলোঁ। তাৰপিছত বৰশীয়ে শ্বিপ মাৰি তুলিম, শ্বিপটোও গপাছ হ'ব। সেইকাৰণে ফুকন বেয়া ভাবিছে নেকি? নাই ছাৰ, কপিলিতে মাৰিলে বেছি ভাল হ'ব নেকি? দেখিলে বৰু, ফুকনেও আজি মোক অপোজ কৰিব পৰা। কাৰণটো কি জানানে আপুনি? প্লিজ ডোণ্ট মাইণ্ড। হা, ব্ৰিটিছৰ বিৰুদ্ধে চিপাহী বিদ্ৰোহ এনেকৈয়ে আৰম্ভ হৈছিল। ফিৰিঙতিৰ পৰা খাণ্ডৱ দাহন যেনেকৈ হয়, তেনেদৰে বিদ্ৰোহ এটা ৰাজত্ব শেষ কৰি দিব পাৰে। সেইকাৰণে ব্ৰিটিছে কঠোৰ হাতেৰে বিদ্ৰোহবিলাক দমন কৰিছিল। বৰুৱা, মই ব্ৰিটিছ হ'বলৈ কষ্ট পাম পিছে। এই ফুকনদা ছাৰ, এই চিপটো জুইত সেকিব লাগিব নেকি? লাগিব ছাৰ, তেতিয়াহে বেকাবিলাক চিধা হৈ যাব। লওক আকৌ। চিপাহী বিদ্ৰোহে আৰম্ভণি আছিলে ব্ৰিটিছৰ শাসন শেষ হোৱাৰ। সাজু হওক। অ মইনা, কি কৰি আছ তই ইয়াত? কেতিয়াও ফাঁকি নিদিয়া মানুহজনে আজি মোৰ বাবে ইটোৰ পিছত সিটো ফাঁকি দিবলগীয়া হৈছে নদীতি। ফাঁকি দি দি তই কিমান কষ্ট পাইছ মই চাগে অনুভৱেই কৰিব নোৱাৰিম। কিন্তু দেতি, তই মোৰ বাবে ইটোৰ পিছত সিটো মিছা কথা কোৱাৰ কাৰণে মই বহুত কষ্ট পাইছোঁ দেতি। মোক পাৰিলে মাৰি পেলা দেতি, মাৰি পেলা। কিমান আৰু সহ্য কৰিম দেতি? মই আৰু নোৱাৰা হৈছোঁ। ভাবিছিলোঁ মই তোৰ বাবে জীয়াই থাকিম দেতি, কিন্তু জীয়াই থাকি মই তোক দিনে দিনে মাৰিছোঁহে। তই এইবোৰ কি কৈছ মই? মনলৈ জীয়াই তাকে কৈ নাথাকিবি। মই তোৰ বাবে মৰা নাই অ মইনা, জীয়াইহে আছো। তোৰ কষ্টতকৈ মোৰ কষ্ট একো নহয় অ মইনা। মই মোৰ ছোৱালীজনীৰ বাবেহে মিছা মাতিছো, কাৰো ক্ষতি কৰিবলৈ মিছা মতা নাই নহয়। হ'ব দে, তোৰ যদি ইয়াত থাকি বেয়া লাগিছে তেন্তে মই বেলেগ এটা ঘৰ চাম, গুচি যাম ইয়াৰ পৰা। কিমান পলাম আৰু দেতি? মইনা, গাঁৱৰ পৰা জানো আমি পলাই অহা নাই। মানুহৰ মনৰ কষ্ট নবুজা মানুহৰ পৰা আমি আঁতৰি আহিছো, পলোৱা নাই। মই কিন্তু পলাইছো দেতি। মইনা, তোক মোৰ বহুত কথাই ক'বলগীয়া আছে। এদিন কম। কি ক'বলৈ আছে তোৰ? এতিয়াই কচোন তই। আমি
বহুত আঁতৰলৈ যাব নোৱাৰো নেকি দেউতি? আঁতৰলৈ মানে? পেহীহঁতৰ ঘৰৰ ফালে কোচবিহাৰ। অসমত নাথাকো। কিয়? মোৰ কথাখিনি ক'বৰ বাবে দেউতি, কথাখিনি শুনাৰ পাছত যাতে তই তাৰ পৰা আৰু ঘূৰি আহিবলৈ নোৱাৰ, তেনেকুৱা এখন ঠাইলৈ মোক লৈ যাবিনে? তই কি কথা কৈ আছ মইনা? মই কিন্তু একো বুজি পোৱা নাই, কি কথা কচ ন মইনা? মোৰ বুকুখন কেনেকে কঁপিছে চাচোন, কচোন কি কথা? ইয়াৰ পৰা প্ৰথমে বল, তাৰপাছত ক'ম। সীতা! অঁ, আপোনালৈ মই চাহ বাকিছিলোঁ। মই আকৌ অকলে চাহ খাই বেয়া পাওঁ, কালিৰে পৰা একো খোৱা নাই যে, ভোকো লাগিছে। বলক বৰমা, আপুনি একো খোৱা নাই কিয়? তাই চিন্তাতেও, তাতে তোমালোকে মোক ভুল বুজি ডিষ্টাৰ্ব হৈ আছা যে, সেইকাৰণে। বৰমা আপুনি ৰ'ব, মই ৰুটি ভাজি বনাই আনিছোঁ। হয় নেকি? আনি আছোঁ, বনোৱাগৈ। মোৰো আপোনাক কথা এটা ক'বলগীয়া আছে। কি কথা? মই নাই পেহীয়েকৰ ঘৰলৈ গুচি যোৱাৰ কথা কৈছে। কিয়? নাজানো, মোৰ কথাতে তাই বেয়া পালে চাগে। যাব খুজিলেতো বাধা দিব নোৱাৰো। পেহীয়েকৰ ঘৰ ক'তনো? কোচবিহাৰ। কি হ'ল আপোনাৰ, এনেকুৱাখন কিয় কৰিছে? আৰে কি হ'ল? এইটো কি চাকৰ সময় নেকি? চাকৰ সময় এইটো? ৰাইট, এইটো চাহ খোৱাৰ সময় নহয়, জেলত ভাত খোৱাৰ সময়। মই ৰজা তই ৰাণী, মই ৰজা তই ৰাণী। কৈছোঁ নহয়, এইটো ওচৰত আছে অ, ৰাইজটোৰ সপক্ষে আছে যে, ৰাইজৰ আগত বেয়া কৰিবলৈ এইটো ভুল উলিয়াবই। এনেকুৱা বন্ধু মোৰো থকা হলে। মৌজাদাৰৰ পৰা টকা লৈ পুলিচে বৰমাই গাত হাত উঠাইছে। সিহঁতে যিকোনো কাম কৰিব পাৰে, কিন্তু এনেকৈ মনে মনে থাকিলে নহ'ব, সিহঁতে আকৌ কিবা এটা যে কৰিব সেইটো খাটাং। এইটো কম ডাঙৰ কেছত তোক ফচাব বিচাৰিছিলনে? কেনেবাকৈ নতুন চাৰ্জন নহা হ'লে তই 10-12 বছৰলৈ জেলত যাব লাগিলহেঁতেন। চন্দ্ৰ, ভাওনাত ৰাম বেলেগ হ'ব পাৰে, কিন্তু বাস্তৱত তই তাইৰ ৰাম। সদায় তই তাইৰ হৈ থাকিবি, তই তাইৰ ৰজা, তাই তোৰ ৰাণী। ঐ, ৰাইজে ভাও নকৰিলে বেয়া পাব, ৰাইজৰ ভুল ধৰাটো বেয়া কথা। উঠ, মই বিলাপটো ধৰি গৈছোঁ।
সীতাক যে ৰাৱণে হৰণ কৰি নিয়ে তাৰ পিছৰটো মই ধৰি গৈছো চাবি। বিষ্ণুৰ ভাল লাগিছেনে আপোনাৰ? সি বাচিব বুজিছে। মই আৰু এডভোকেট জাহ্নৱীয়ে এটা এন জি অ'ৰ সহায়ত তাক গুৱাহাটীলৈ পঠিয়াইছোঁ। টেনশ্যন একেবাৰে নল'ব, সি বাচিব। বৌ, আপুনি ভাত ৰান্ধকৈ যাওক। জেলত হ'লে এতিয়া ভাত খাই কয়দীবোৰ ফুলেহেঁতেন। সেইকাৰণে আজি আপোনাক জেলৰ ভাতৰ কথা ক'লোঁ। আপুনি আকৌ বেলেগ কিবা ভাবিছে নেকি মোৰ জল? তুমি ভিতৰলৈ যোৱা। এনেকৈ ৰাতি এঘৰ ভদ্ৰ মানুহৰ ঘৰলৈ বিনা অনুমতিত আহিব নালাগে বুলি আপুনি নাজানে নেকি? পৰীক্ষা দি আছাই হৈছিলে বোলে, জ্ঞান কোনো থাকিব বুলি আশা কৰিছিলোঁ। লাখ টকীয়া কথা ক'লে আপুনি, জ্ঞান ন? জ্ঞান অলপ আছে বাবেই আহিলোঁ এই ৰাতিখন অকণমান আপোনাক আমনি কৰোঁ বুলি। আচ্ছা কওকচোন, বিষ্ণুক যিদিনাখন এটেক কৰিছিলে সেইদিনাখন আপুনি ক'ত আছিলে? ইনভেষ্টিগেশ্যন অফিচাৰ অ'চিহে। আপুনি নহয়, আপোনাক কিবা উত্তৰ দিব লাগে বুলি মই নাভাবোঁ। এই ক্ষেত্ৰত আপোনাক খুব জ্ঞানী জ্ঞানী যেন লাগিল মজাদাৰ ডাঙৰীয়া। আচ্ছা, আপোনাৰ গাড়ীখন কি? বলেৰো। কিয় সুধিলে? বিষ্ণুক এটেক কৰা ঠাইৰ ওচৰে পাঁজৰে এখন গাড়ী চকাৰ চিন পোৱা গৈছে। মোৰ ভাগ্য ভাল আৰু আপোনাৰ ভাগ্য যদি বেয়া হয় গাড়ীৰ চকাৰ চিন মিলি যাব পাৰে। ক'ত আছে গাড়ীখন? গাড়ী ক'ত থাকে ৰাতি? চৰি চৰি, জানি শুনিয়ে প্ৰশ্ন কৰিছোঁ। এটা কাম কৰিব, কাইলৈ গাড়ীখন ক'লৈকো নিয়ে, পুৱাই মই আহিম, অলপ চাবলগীয়া আছে। আৰু আপুনিও সাজু হৈ থাকিব, ক'লে যাবলগীয়া হয় ঠিক নাই। আহিছোঁ। ৰজা ৰাণী সহযোগ কৰিলে নতুন চেভলন হেক্সা এডভান্স শ্ব' হেক্সা প্ৰো পাৱাৰৰ সৈতে। মেছো সহি সহি লগায়া হে ইয়ামাহা ৰে জি আৰ 125 এফ আই হাইব্ৰিড গুড নাইট গোল্ড ফ্লাছ উইথ ভিজিবল ফ্লাছ ভাইপাৰ্ছ আৰু প্ৰেষ্টিজ স্বচ্ছ প্ৰেছাৰ কুকাৰ কণ্ট্ৰল স্পিলেজ।